এতিয়া আমি ক্লাস 8 পেজ নাম্বার 41 অনুশীলনী 2.2 আমি আলোচনা কৰিম 10 নম্বৰৰ পৰা সো 10 নম্বৰ কোৱেশ্চনটো সোৱা কি দিয়া আছে 20 বছৰৰ পাছত স্মিতাৰ বয়স বৰ্তমান বয়সৰ 5 গুণতকৈ 4 বছৰ কম হ'ব স্মিতাৰ বৰ্তমান বয়স কিমান সো স্মিতাৰ বয়সৰ কথা কৈছে ইয়াতে আমাক স্মিতাৰ বৰ্তমান বয়সটো আমাক দিয়াই নাই আমাক উলিয়াব দিছে গতিকে আমি ধৰি লম যে স্মিতাৰ বয়স x বা y বা z বুলি আমি ধৰি লম ঠিক আছে প্ৰথমে আমি ধৰি লম যে ধৰো স্মিতাৰ বয়স x এটো কৰি চাও বাৰু আমি সোৱা ধৰো স্মিতাৰ বয়স কিমান x তো প্ৰশ্নত কি দিয়া আছিল যে 20 বছৰ পাছত হলে কি হ'ব যদি স্মিতাৰ বয়স x 20 বছৰ পাছত হলে কি হ'ব x + 20 গতিকে x + 20 লিখিলো তাৰ পিছত দিয়া আছিল যে 20 বছৰ পাছত স্মিতাৰ বয়স বৰ্তমান বয়সৰ 5 গুণতকৈ 4 বেছি আমি ধৰি লৈছিলো যে বৰ্তমান বয়সটো x এতিয়া আমাক প্ৰশ্নত দিয়া আছে যে বৰ্তমান বয়সৰ 5 গুণ মানে কি 5 গুণ মানে কি x ৰ লগত 5 পূৰণ মানে 5x 5 গুণতকৈ 4 বছৰ কম মানে আমি কি বুজিম মাইনাস বেছি হলে আমি প্লাস লিখিলো হয় কম আছে কাৰণে মাইনাস কিমান কম 4 বছৰ কম গতিকে 4 তো প্ৰশ্নমতে আমাৰ কি হল সমীকৰণটো x + 20 = 5x - 4 এতিয়া আমি সমাধান কৰিম সোৱা ইয়াতে আছে x ইয়াতেও x গতিকে এই 5x টো আমি এটো সাইডে লৈ আহিম x - 5x তে মাইনাস কিয় হল ইয়াতে কাৰণ সোৱা ইয়াতে আমাৰ একো চিন নাই তাৰ মানে ইয়াতে আমাৰ প্লাস আছে ঠিক আছে এতিয়া যেতিয়া আমি যিকোনো এটা প্লাসক আমি সমান চিনডালৰ সোঁফালে বা বাও সাইডে লৈ যাও তেতিয়া আমাৰ কি হ'ব প্লাস থাকিলে মাইনাস হ'ব পূৰণ থাকিলে হৰণ থাকিলে পূৰণ মানে বিপৰীত হৈ যাব আমাৰ ঠিক আছে ইয়াতে প্লাস আছিল এটো সাইডে লৈ আহিলো সেই কাৰণে মাইনাস হৈ গল x - 5x তাৰ পিছত আছে এতিয়া সোৱা ইয়াতে আমাৰ কি বাকি ৰল -4 এতিয়া এই যেটো +20 আছে এইটো আমি এইফালে লৈ আহিম প্লাস আছে এইফালে আনিলে কি হ'ব মাইনাস হৈ যাব -4 - 20 এটা যদি আমি x মানে এটা x ৰ পৰা যদি আমি 5টা x আমি বিয়োগ কৰো কি থাকিব 4টা x কিন্তু আমি মাইনাসত পাম ঠিক আছে -4x তাৰ পিছত আছে আমাৰ -4 - 20 মাইনাসে কি আমাৰ প্লাস দেখি হ'ব 24 যেহেতু এই সৰু সংখ্যাটোৰ আগত আমাৰ কি আছে ইয়াতে আমাৰ মাইনাস আছে গতিকে ইয়াতে আমাৰ মাইনাস এটা আহি যাব এতিয়া সোৱা এইটো মাইনাস আৰু এইটো মাইনাস কি হ'ব আমাৰ কটাকটি যাব থাকিল কি 4x আৰু 24 যেহেতু আমি x ৰ মান উলিয়াব লাগে মানে স্মিতাৰ বয়স উলিয়াব লাগে গতিকে আমি কি কৰিম x টো আমি এটা সাইড ৰাখি ললো x টোৰ লগত আমাৰ 4 টো কি হৈ আছে পূৰণ হৈ আছে এই 4 টো যেতিয়া আমি সমান চিনডালৰ কো সাইডে লৈ যাম কি হ'ব 24 ৰ লগত হৰণ হৈ যাব কাৰণ ইয়াতে পূৰণ হৈ আছে গতিকে সোৱা 24 ৰ লগত 4 টো হৰণ হৈ গল এতিয়া 4 ৰে 24 ক কটাকটি কৰিব পাৰো কিমান বাৰ যাব 6 বাৰ 6 4 * 24 গতিকে x ৰ মান কি পালো আমি 6 তাৰ মানে আমি গম পালো যে স্মিতাৰ বৰ্তমান বয়স 6 বছৰ এতিয়া 11 টো সোৱা কি আছে ৰাজৰ বৰ্তমান বয়স ৰশ্মিৰ বৰ্তমান বয়সৰ দুগুণ 10 বছৰ আগতে তেওঁৰ বয়স ৰশ্মিৰ বয়সৰ 3 গুণ আছিল তেওঁলোকৰ বৰ্তমান বয়স উলিওৱা সো ইয়াতে আমাক ৰাজৰ আৰু ৰশ্মিৰ বয়স আমাক দিয়াই নাই গতিকে আমি প্ৰথমে কি কৰিম ৰাজৰ বয়স আমি ধৰিম আৰু ৰশ্মিৰ বয়স আমি ধৰি লম আমি ধৰিলা ৰশ্মিৰ বয়স x ধৰিম তেতিয়ালে ৰাজৰ বয়স আমি কি ধৰিম ইয়াতে আমাক দিয়া আছে যে ৰাজৰ বয়স ৰশ্মিৰ বয়সৰ দুগুণ মানে কি twice x হ'ব যদি ৰশ্মিৰ বয়স x ৰাজৰ বয়স twice x যেহেতু দুগুণ বুলি কৈছে তাৰ পিছত কি দিছে 10 বছৰ আগতে তেওঁৰ বয়স ৰশ্মিৰ বয়সৰ কি ইমান গুণ 3 গুণ আছিল তাৰ পিছত তেওঁলোকৰ বৰ্তমান বয়স উলিওৱা সো প্ৰথমে আমি এইখিনি কৰি লওঁ যে ৰশ্মিৰ বয়স আৰু ৰাজৰ বয়স কিমান বুলি আমি ধৰি লম
চোৱা আমি ধৰি ললো যে ৰশ্মিৰ বৰ্তমান বয়স x আৰু ৰাজৰ বৰ্তমান বয়স টুৱাইজ x টুৱাইজ x কিয় লিখিছো কাৰণ আমাক প্ৰশ্নটোত দিয়াই আছে যে ৰাজৰ বয়স ৰশ্মিৰ বয়সতকৈ দুগুণ দুগুণ মানে কি এই x ৰ লগত দুই এটা পূৰণ টুৱাইজ x এতিয়া আমাৰ প্ৰশ্ন মতে কি হ'ব আমাক কি কৈছিল যে 10 বছৰ আগতে তেওঁৰ বয়স ৰশ্মিৰ বয়সৰ 3 গুণ আছিল সো টুৱাইজ x minus 10 is equal to 3 3 গুণ বুলি কৈছে নহয় সেই কাৰণে 3x minus 10 x minus 10 আমি এই কাৰণে লিখিলো কাৰণ আমাক কি কৈছিল যে 10 বছৰ আগতে আগত হলে কি হ'ব মাইনাস হ'ব মানে ধৰি লোৱা আজি যদি তোমাৰ বয়স 10 বছৰ তোমাক যদি কয় 8 বছৰ আগত তাৰ মানে কি হ'ব 10 ৰ পৰা 8 টো আমি বিয়োগ কৰি দিম মানে 2 বছৰ ঠিক আছে সেই কাৰণে ইয়াতেও আমি ৰাজৰ বয়সতো আমি 10 এটা আমি মাইনাস কৰিছো কাৰণ 10 বছৰ আগৰ কথা কৈছে আৰু এই যেটো ৰশ্মিৰ বয়স আছে x এই x ৰ পৰা আমি 10 এটা মাইনাস কৰিছো কাৰণ 10 বছৰ আগৰ কথা কৈছে এতিয়া আমি সমাধান কৰিম টুৱাইজ x minus 10 ইয়াতে আমি কি কৰিম 3 ৰ লগত x টো পূৰণ কৰা টুৱাইজ x আকৌ 3 ৰ লগত 10 টো পূৰণ কৰা 30 ইয়াতে মাইনাস গতিকে ইয়াতে আমাৰ মাইনাস হ'ব এতিয়া চোৱা আমি কি কৰিম ইয়াতে টুৱাইজ x আছে ইয়াতে থ্ৰাইজ x আছে গতিকে আমি এই দুটা এটা সাইডে আমি লৈ লম টুৱাইজ x পাতিলো এই যেটো থ্ৰাইজ x আছে এইটো আমি বাও সাইডে লৈ আহিম ইয়াতে একো নাই মানে কি প্লাস এটা আছে বাও সাইডে লৈ আহিলে কি হ'ব মাইনাস থ্ৰাইজ x হ'ব বিপৰীত হৈ যাব চিনটো ইকুৱেল চিন ইয়াতে কি আছে মাইনাস 30 এই 10 টো আকৌ আমি এইফালে লৈ আহিম ফো সাইডে ইয়াতে কি আছে মাইনাস গতিকে ফো সাইডে আনিলে কি হ'ব প্লাস 10 এতিয়া আমি দুটা x ৰ পৰা তিনিটা x যদি বিয়োগ কৰো আমাৰ কেইটা x থাকিব এটা x থাকিব কিন্তু আমাৰ আগত কি হ'ব মাইনাস হ'ব মাইনাসত আহি যাব আমাৰ তাৰ পিছত ইয়াতে চোৱা মাইনাস 30 প্লাস 10 কৰিলে কি হ'ব আমাৰ মাইনাস 20 মানে আমি এতিয়া চোৱা ইয়াতেও মাইনাস আছে ইয়াতেও মাইনাস আছে এইটো মাইনাস আৰু এইটো মাইনাস আমাৰ কটাকটি গল গতিকে x ৰ মান কি পালো 20 তাৰ মানে আমি গম পালো ৰশ্মিৰ বয়স x তাৰ মানে 20 বছৰ আৰু ৰাজৰ বয়স কি হ'ব টুৱাইজ x মানে দুগুণ 2 পূৰণ 20 কিমান 40 বছৰ চোৱা x ৰ মান পালো 20 ৰশ্মিৰ বৰ্তমান বয়স এতিয়া কি হ'ব 20 বছৰ ৰাজৰ বৰ্তমান বয়স কি হ'ব যেহেতু ৰশ্মিতকৈ দুগুণ মানে টুৱাইজ x গতিকে 2 পূৰণ 20 x ৰ জায়গাত আমি 20 লিখিছো এতিয়া এই দুটাৰ পূৰণফল কি হ'ব 40 বছৰ